আজি ভাবিলোঁ এয়া জিকা বনাম ভাবিলোঁ জিকা দাইল বৰ দি বনাম বুলি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বুলি আৰু জিকা লৈ লৈছোঁ এতিয়া জিকাখিনি ধুনীয়াকৈ কাটি লওঁ দেই আপোনালোকক চাই থাকক এইয়া জিকাখিনি এনেকৈ কাটি ল'লোঁ এতিয়া ব'লো বাকী বস্তুবোৰ ৰেডি কৰোঁ এইয়া দাইল 1 ঘণ্টামান তিয়াই থৈছিলোঁ ইয়াত চানা দাইল মচুৰ দাইল লৈ লৈছোঁ দুটা দাইল মিক্স কৰি এটা দাইলে ল'ব পাৰে কিন্তু আমাৰ ঘৰত মচুৰ দাইল কম আছিলে সেইকাৰণে চানা দাইল আৰু মচুৰ দাইল দুইটাই মিক্স কৰি তিয়াই থৈছিলোঁ 1 ঘণ্টা এটা ধুনীয়াকৈ ধুই টুকি থৈছোঁ এতিয়া ব'লক বাকীবোৰ ৰেডি কৰোঁ এয়া পেষ্ট কৰিবলৈ ইয়াত নৰসিংহ লৈ লৈছোঁ জলকীয়া আদা নহৰু এতিয়া ব'লক সেইখিনি গুড়ি কৰি লওঁ দেই মিক্সি গ্ৰাইণ্ডাৰত দি তাৰপিছতে আপোনালোকক দেখাই আছোঁ ইয়াত ধুনীয়াকৈ দি লওঁ দেই এয়া জলকীয়াখিনি দি দিছোঁ দাইলো অলপ দি দিমগৈ গুড়ি কৰি লওঁ দেই এইয়া পেষ্ট বনাই ল'লোঁ এতিয়া উলিয়াই ল'লোঁ এতিয়া ইয়াত অলপ নিমখ দি লওঁ দেই এয়া অলপ নিমখ দি দিছোঁ এতিয়া ধুনীয়াকৈ মিক্স কৰি লওঁ দেই এইয়া ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এতিয়া কেৰাহীতে তেল দি দিছোঁ এতিয়া ধুনীয়াকৈ এইখিনি ভাজি লওঁ দেই এয়া অলপ দি লওঁ দেই এতিয়া এয়া দি দিলোঁ এতিয়া ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজি লওঁ দেই এতিয়া চব ধুনীয়াকৈ হৈ গ'ল এতিয়া এইকেইটা ধুনীয়াকৈ কাঢ়ি লওঁ দেই তাৰপিছতে বাকীবোৰো এনেকৈ বনাই লওঁ এইখিনি ধুনীয়াকৈ হৈ গ'ল এতিয়া ব'লক বনাওঁগৈ এইয়া একেটা তেলতে বনাওঁগৈ এতিয়া ব'লক পিঁয়াজখিনি দি লওঁ দেই পিঁয়াজখিনি ভাজি লওঁ ৰঙচুৱা হোৱাতকৈ তাৰপিছতে বাকীবোৰ দিম দেই এতিয়া নহৰু আৰু জলকীয়াখিনি দি দিওঁ দেই এয়া নহৰু আৰু জলকীয়াখিনি দি দিলোঁ এতিয়া লৰাই লৈছোঁ দেই এতিয়া এয়া জিকাখিনি দি দিওঁগৈ দেই এয়া জিকাখিনি দি দিলোঁ ধুনীয়াকৈ লৰাই লওঁগৈ দেই এয়া এতিয়া নিমখ দি দিমগৈ এয়া নিমখ দি দিছোঁ তাৰপিছতে এয়া হালধি তাৰপিছতে অলপ জিৰা গুড়ি দি দিছোঁ এয়া অলপ ধনিয়া গুড়ি দি দিছোঁ ধুনীয়াকৈ এইখিনি মিক্স কৰি লওঁ দেই সিজিবলৈ দিমগৈ সেয়া ধুনীয়াকৈ লৰাই ল'লোঁ এতিয়া ধুনীয়াকৈ এটা সিজিব দিওঁ দেই ঢাকন লগাই আপোনালোকে চাই থাকক এইয়া ধুনীয়াকৈ সিজি আছে এতিয়া ব'লক এইয়া বিলাহী এটা লৈ লৈছোঁ এইখিনি ধুনীয়াকৈ মিক্সি তাত গুড়ি কৰি লওঁ গুড়ি নকৰিলেও হয় কিন্তু মই গুড়ি কৰি লওঁ যাতে ভাল হয় বস্তুটো ডাঠ হ'ব গুড়ি কৰি লওঁ ব'লক এইখিনি ধুনীয়াকৈ পেষ্ট কৰি ল'লোঁ এতিয়া উলিয়াই ল'লোঁ ধুনীয়াকৈ এতিয়া পিছত দিম